ছাত্ৰ ছাত্ৰীসকল মই মৌচুমী তোমালোক সকলোকে জোনাক মৌচুমী ইকো ক্লাছলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে BA 4th চেমিষ্টাৰ এক্সাম ভাল হৈছে। এতিয়া আলোচনা কৰিবলৈ লৈছোঁ BA 5th চেমিষ্টাৰ ইকনমিক্স মেজৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰ চিলেবাছখনৰ সম্পৰ্কে আলোচনা কৰিম। আৰু এই চিলেবাছখনত আমি কি পেপাৰ আমি পঢ়িব লাগিব বা কি টপিক আছে সেইখিনি আলোচনা কৰিম। বিশেষকৈ এই ভিডিঅ'টো যথেষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব সকলোৰে কাৰণে, কাৰণ তোমালোকৰ প্ৰশ্নত যে আমি কোনকেইখন পেপাৰ ল'ম আচলতে, কাৰণ ইয়াত যোন দুখন ফাৰ্ষ্ট পেপাৰ দুখন আছে সেই পেপাৰ দুখন কম্পালচৰি পেপাৰ হয়। এখন হৈছে ইণ্ডিয়ান ইকনমি আৰু আনখন হৈছে ডেভেলপমেণ্ট ইকনমিক্স। এই দুইখন পেপাৰ সকলো ছাত্ৰ ছাত্ৰীয়ে ল'বই লাগিব, ঠিক আছে। আৰু বাকী যিখিনি পেপাৰ আছে DSEৰ পেপাৰকেইখন, সেই পেপাৰ কেইখনৰ পৰা তোমালোকে দুখন পেপাৰ নিজেই চুজ কৰি ল'ব পাৰা। ইয়াত টোটেল আমাৰ 6খন পেপাৰ আছে, ঠিক আছে। এই 6খন পেপাৰৰ ভিতৰত তোমালোকে যোন দুখন পেপাৰ তোমালোকে নিজে চইচ কৰি পেলাই ল'ব পাৰা, আৰু সেই অনুপাতে তোমালোকে এই ছেমিষ্টাৰটোত নিজৰ পঢ়াটো আগবঢ়াই লৈ যাব পাৰিবা। আলোচনা কৰিম আমি কোনখিনি টপিক আমি পঢ়িব লাগিব বা কোনকেইখন পেপাৰ ল'ব লাগিব। মইতো নকওঁ যে এইখন পেপাৰ ল'ব লাগে বা এইখন পেপাৰত তুমি বহুত বেছি এডভান্টেজ পাবা, সেইটো নহয়। প্ৰত্যেকখন পেপাৰৰে আচলতে ইম্পৰ্টেঞ্চ আছে। যিহেতু আমি ইকনমিক্স মেজৰ লৈছোঁ, গতিকে প্ৰত্যেকটো বস্তুৰে ইম্পৰ্টেঞ্চ আছে। কিন্তু কিছুমান কনচেপ্ট আছে যিখিনি আমাৰ ইন ফিউচাৰ যেতিয়া আমি এটা কম্পিটিটিভ এক্সাম দিম বা ইকনমিক্স ৰিলেটেড কিছুমান তোমালোকে পৰীক্ষা দিবা, সেই পৰীক্ষাবিলাকৰ কাৰণে আচলতে কিছুমান পেপাৰে আমাক বহুত বেছি হেল্প কৰিব, ঠিক আছে। সেইখিনি সৰু সৰু কনচেপ্ট মই কৈ যাম, আৰু বাকী তোমালোকৰ নিজৰ কথা কোনখন তোমালোকে দিয়া বা তোমালোকৰ কলেজৰ যোনখন বেছি ছাজেষ্ট কৰিব সেই অনুপাতে তোমালোকে ল'বা। মই কোনো ধৰণৰ ইয়াত ফ'ৰ্চ কৰা নাই যে তুমি এইখনেই ল'ব লাগিব, সেইটো ফাৰ্ষ্ট ক্লেৰিফিকেশ্যন দি দিছোঁ। আকৌ কৈছোঁ, ইকনমিক্স মেজৰ যেতিয়া লৈছোঁ প্ৰত্যেকখন পেপাৰৰে ইম্পৰ্টেঞ্চ আছে, আৰু সেই অনুপাতে আমি প্ৰত্যেকটো বস্তু পঢ়িব লাগে। কিন্তু ইয়াত যিহেতু আমি চইচ কৰিবলগীয়া হয় যে আমি সেই 6খন পেপাৰৰ পৰা আমি মাত্ৰ 2খন পেপাৰ আমি নিৰ্বাচন কৰিম, আৰু সেই 2খন পেপাৰ আমি পঢ়িব লাগিব, ঠিক আছে। সেই অনুপাতে আলোচনা কৰা হ'ব। আৰু আমাৰ যোনটো এটা ছাবস্ক্ৰিপশ্যন ক'ৰ্চ আছে, সেই ক'ৰ্চটোৰ ভিতৰত টোটেল 5খন পেপাৰ থাকিব। এই দুখন হৈছে কম্পালচৰি পেপাৰ, যোনখন তোমাৰ ইণ্ডিয়ান ইকনমি পেপাৰ থাকিব, আৰু আনখন হৈছে ডেভেলপমেণ্ট ইকনমিক্সৰ পেপাৰ থাকিব, ঠিক আছে। নেক্সট আমি পেপাৰত ৰাখিম, সেইখন হৈছে হিষ্ট্ৰী অফ ইকনমিক্স, যিটো ইণ্ডিয়া, সেইটোৰ এখন পেপাৰ। ইকনমিক্সৰ যিটো হিষ্ট্ৰী, সেই পেপাৰখন আচলতে ৰাখিছোঁ কাৰণ এই পেপাৰখন আমি জানিব লাগে। কাৰণ ইয়াৰ টপিকবিলাক যেতিয়া তোমালোকে মানে কৈ যাম, তোমালোকে গম পাবা যে কিমান বেছি ইম্পৰ্টেণ্ট হয়। আমি যিহেতু ইকনমিক্স পঢ়িলে নহ'ব, ইকনমিক্সৰ হিষ্ট্ৰী পঢ়িব লাগিব, ঠিক আছে। এই পেপাৰখন হ'লে মোৰে কষ্টটো বেছি হ'ব, কাৰণ ইয়াত যিখিনি নোটছ হয় সেই নোটছখিনি সম্পূৰ্ণ বনাব লাগিব, কমপ্লিট বনাব লাগিব। আৰু যি নহওক, কিন্তু যিহেতু তোমালোকক হেল্প কৰিম বুলিয়ে লৈছোঁ, আৰু ইকনমিক্সৰ যিহেতু আমি হিষ্ট্ৰী জানিব লাগে, গতিকে এই পেপাৰখন তোমালোকে ল'ব পাৰা। কিন্তু পেপাৰখনত অকণমান পঢ়িবলগীয়া কনচেপ্ট আছে, থিয়ৰী আছে ইকনমিক্সৰ। গতিকে নেক্সট এখন পেপাৰ ৰাখিম, সেইখন হৈছে মানি এণ্ড ফাইনেন্সিয়েল মাৰ্কেট। এইখন 2 নম্বৰখন পেপাৰ, আৰু 3 নম্বৰখন পেপাৰ হৈছে পাব্লিক ফাইনেন্স। গতিকে এই 3খন পেপাৰে মই ভাবোঁ বহুত বেছি এটা ইম্পৰ্টেণ্ট হয়, কাৰণ পাব্লিক ফাইনেন্সটো বহুত বেছি ইম্পৰ্টেণ্ট ইকনমিক্সৰ কাৰণে, আৰু লগতে যিটো মানি এণ্ড ফাইনেন্সিয়েল মাৰ্কেট আছে সেই পেপাৰখনো বহুত বেছি ইম্পৰ্টেণ্ট, ঠিক আছে। গতিকে এই 3খন পেপাৰহে আমি ৰাখিছোঁ। বাকী যোনটো গেম থিয়ৰীৰ পেপাৰখন হওক বা তোমাৰ এপ্লাইড ইকনমেট্ৰিক্স এণ্ড ইকনমিক্স, হেল্থ এণ্ড এডুকেশ্যন, এই 3খন পেপাৰ আমি ৰখা নাই। যিহেতু গোটেইখন পেপাৰ ৰখাটো পচিবল নহয়, কাৰণ হেণ্ড ৰিটেন নোটছ দিব লাগিব, উইথ অসমীয়া আৰু ইংৰাজী দুইটা মাধ্যমতে দিব লাগিব। গতিকে এই গোটেইকেইখন পেপাৰৰ মানে কোৰ্চ ৰখাটো পচিবল নহয়, যিহেতু 3rd চেমিষ্টাৰ আছে, হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্ট আছে, আৰু 1st চেমিষ্টাৰ ষ্টুডেণ্টো থাকিব। গতিকে আমি মাত্ৰ আমাৰ কোৰ্চৰ ভিতৰত 5খন পেপাৰহে ৰাখিম। সেই 5খন পেপাৰৰ ভিতৰত যদি তোমালোকৰ কিবা পেপাৰ থাকে, তেতিয়াহ'লে তোমালোকে আমাৰ কোৰ্চত জইন হ'ব পাৰিবা যদি ইচ্ছা কৰা, ঠিক আছে। এতিয়া আহিছোঁ আমাৰ যিহেতু যে বিষয়বস্তু যে চিলেবাছখনৰ সম্পৰ্কে। কোৰ্চৰ কথা এইকাৰণেই ক'লোঁ যিহেতু সকলোৱে সুধি আছিলা, আৰু ক্লেৰিফিকেশ্যন হ'ব লাগিব যে আমি কি মানে পেপাৰ ৰাখিম, সেই অনুপাতেহে তোমালোকে এড হ'ব পাৰিবা।
সেইটো ইনফৰমেশ্যন প্ৰভাইড কৰিলোঁ। এতিয়া ফাৰ্ষ্ট যোনখন পেপাৰ আছে সেইখন আমি সকলোৱে পঢ়িব লাগিব, সেইখন হৈছে ইণ্ডিয়ান ইকনমি পেপাৰ। ঠিক আছে, ইণ্ডিয়ান ইকনমি তোমালোকৰ টোটেল 4টা ইউনিট আছে, প্ৰত্যেকটো ইউনিটৰ পৰা 20 মাৰ্কছ আছে। ইণ্ডিয়ান ইকনমিৰ ওপৰত কেইটামান কথা ক'ব বিচাৰিছোঁ। তোমালোকে ইংৰাজী মাধ্যমৰ হ'লে তোমাৰ PK ধৰৰ কিতাপ তোমালোকে লৈ ল'ব পাৰা, বা ইণ্ডিয়ান ইকনমিৰ লাইব্ৰেৰীটো যদি তোমালোকে চোৱা তেতিয়াহ'লে লাইব্ৰেৰীটো তোমালোকে বহুতখিনি কিতাপ পাবা। সেই অনুপাতে ইণ্ডিয়ান ইকনমি পেপাৰখন তোমালোকে ভালকৈ পঢ়িব পাৰিবা। আৰু বহুত ষ্টুডেণ্টে কি কৰে, ইণ্ডিয়ান ইকনমি পেপাৰখন ইজি বুলি ভাবি পেলাই যে ইজি হয়, যেতিয়া তুমি অসমীয়াত যদি কোনোবা বুকছখন পঢ়া বা ইংৰাজীটো যদি আমি বুকখন পঢ়োঁ তেতিয়াহ'লে আমাক এনেকুৱা লাগে যে হয় বহুত বেছি ইজি নিচিনা, কিন্তু ইয়াৰ যিখিনি কুৱেশ্যন আনচাৰ প্ৰেজেণ্টেশ্যন হয় সেইটো কিন্তু বহুত বেছি ইম্পৰ্টেণ্ট। কাৰণ এইটো নহয় যে তোমাৰ ইয়াত আগতে তুমি এতিয়া 4th ছেমিষ্টাৰ বা লৈকে যিমানখিনি পেপাৰ পালা, ঠিক আছে, তাত তোমালোকৰ ডাইৰেক্ট কুৱেশ্যন আহি যায়, কুৱেশ্যনৰ চিলেবাছৰ পৰা ডাইৰেক্ট কুৱেশ্যন আহি যায়, সেইমতে আমি কুৱেশ্যন লিখোঁ, বা এতিয়া থিয়ৰী আহে থিয়ৰীটো ক্ৰিটিকেলি এক্সপ্লেইন বুলি আহে, তেনেধৰণে লিখি লওঁ। কিন্তু এই যিখিনি ইণ্ডিয়ান ইকনমি এই পেপাৰবিলাক কেতিয়াবা মানে মেক্সিমাম চান্স থাকে এনেকুৱা পেপাৰবিলাকত যে তোমাৰ নিজৰ পইণ্ট অফ ভিউ দিয়া। অ'কে, আৰু ইয়াৰ যিখিনি ট্ৰেণ্ডৰ নিচিনা কুৱেশ্যন থাকিব সেই কুৱেশ্যনবিলাকত আমি সম্পূৰ্ণ ডাটা বঢ়াব লাগিব। ডাটা বেছড এখন পেপাৰ হয়, গতিকে আমি ৰিচেণ্ট ডাটা ইয়াত ইনক্লুড কৰিব লাগিব। আমি এই পেপাৰখনত আৰু এই পেপাৰখন বুলি নহয়, এই গোটেই ছেমিষ্টাৰটোৰ মেইন বিষয়বস্তুটো হৈছে আমি কুৱেশ্যন আনচাৰটো কেনেধৰণে প্ৰেজেণ্ট কৰিম। এনেই তুমি যি মন যায় তাকে লিখি দিলে নহ'ব, কুৱেশ্যন আনচাৰটো কেনেধৰণে আমি ষ্টাৰ্ট কৰিম, কি সুধিছে, কি লিখিম আমি। গতিকে এই যোনটো মানে 5th ছেমিষ্টাৰ, সেই 5th ছেমিষ্টাৰত এই পেপাৰখনত কোনো মেথছৰ পেপাৰ নাই, ঠিক আছে, ইয়াত মেথছ কোনো নাই। কিন্তু মেথছ নাথাকিলেও 5th ছেমিষ্টাৰ ষ্টেণ্ডাৰ্ডত এইকাৰণেই দিয়া হয় পেপাৰখন, কাৰণ আমি তাক কেনেধৰণে প্ৰেজেণ্ট কৰিছোঁ, আমি কিমান তাত কাৰেণ্ট ডাটা ইনক্লুড কৰিছোঁ, ঠিক আছে, সেইটোৰ ওপৰত বেছ কৰি পেলাইহে তোমালোকে মাৰ্কছ পাবা। যদি তোমালোকে বহুত বেছি লিখি থৈ আহা সিমান মাৰ্কছ নাপাব পাৰা, তুমি কমেই লিখা দৰকাৰ হ'লে, কিন্তু তোমাৰ যদি কুৱেশ্যনৰ প্ৰেজেণ্টেশ্যনটো যদি ভাল হয়, তুমি খুব ধুনীয়াকৈ যদি ছিষ্টেমেটিক ৱেত লিখা, তাৰ ডাটাখিনি ভালদৰে লিখা, তেতিয়াহ'লে তোমালোকে ইণ্ডিয়ান ইকনমিত খুব ভাল মাৰ্কছ এটা লাভ কৰিব পাৰিবা। আদাৰৱাইজ যদি তোমালোকে জাষ্ট এনেই টপিকটো মই পঢ়ি গৈছোঁ, জাষ্ট মোৰ আইডিয়া আছে, মই পৰীক্ষাত আহিলে কুৱেশ্যনটো লিখিব পাৰিম, তেনেধৰণে যদি ডাটা নোহোৱাকৈ এনেই অলপমান লিখি থৈ আহা, তুমি দৰকাৰ হ'লে 10 পেজেই লিখা, 10টা পেজেই লিখা, তাৰ ভিতৰত যদি তুমি ডাটা ইনক্লুড নকৰা আৰু তাৰ যিখিনি ধৰা কুৱেশ্যনটোত যি বিচাৰিছে, যিখিনি মানে ধৰা যিহেতু স্বাধীনতাৰ সময়ৰ পৰা এতিয়ালৈকে কিমানখিনি আচলতে ইণ্ডিয়ান ইকনমি মানে চেঞ্জ হৈছে, বা প্ৰত্যেকটোৰে বেলেগ বেলেগ টপিক আছে, পপুলেশ্যনৰ ক্ষেত্ৰত, হিউমেন ডেভেলপমেণ্টৰ ক্ষেত্ৰত, প্ৰভাৰ্টিৰ ক্ষেত্ৰত, এনেধৰণে বেলেগ বেলেগ আমি টপিক পঢ়িবলৈ পাম, ঠিক আছে। গতিকে এই যিখিনি অভাৰঅল কনচেপ্টখিনি, সেই অভাৰঅল কনচেপ্টখিনি তুমি তুলনা কৰি পেলাই, তুলনা বুলি নহয় মানে তুমি ধৰা তুমি 1960 মানৰ পৰা তুমি কিছুমান ডাটা মনত ৰাখিবলগীয়া হয় আমি, ঠিক আছে। এইটো নহয় যে প্ৰত্যেক ইয়াৰ তুমি 10 বছৰ মূৰে মূৰে ডাটাখিনি মনত ৰাখিলেও হ'ব, কিন্তু সেই ডাটাখিনি মনত ৰখাটো ইম্পৰ্টেণ্ট হয়, ঠিক আছে। আৰু বাকী টপিকখিনি তুমি নিজে লিখা, কোনো প্ৰব্লেম নাই, কিন্তু মেইন কথাটো হৈছে ডাটাখিনি মনত ৰাখিব লাগিব, কোন চনত কিমান ডাটা আছিলে, আৰু লগতে ইয়াৰ কুৱেশ্যন আনচাৰ প্ৰেজেণ্টেশ্যন বহুত বেছি ইম্পৰ্টেণ্ট হ'ব তোমালোকৰ কাৰণে, ঠিক আছে। এতিয়া আহিছোঁ যোনটো ফাৰ্ষ্ট ইউনিট হয়, সেই ফাৰ্ষ্ট ইউনিটটো আছে ইকনমিক ডেভেলপমেণ্ট চিন্স ইণ্ডিপেণ্ডেঞ্চ। ইয়াত আমি পঢ়িব লাগিব Indian economy on the eve of independence and overview alternative development strategies since independence, the goals and self-reliance based on import, substitution and protection. Next is the post-1991 or globalization strategies based on stabilization and structural adjustment package, an assignment of performance sustainability and religious contracts and structural transformation of saving and investment. Okay, এই পেপাৰখনত বা যিটো এই ইউনিট হয়, সেই ইউনিটটোত আমি যেতিয়াৰ ইণ্ডিপেণ্ডেঞ্চৰ পৰা গ্ল'বেলাইজেশ্যনলৈকে, ঠিক আছে, গ্ল'বেলাইজেশ্যন পিৰিয়ডটো, এটা গ্ল'বেলাইজেশ্যন পিৰিয়ডটো বুলি ক'লেই নহ'ব, গ্ল'বেলাইজেশ্যনৰ পাছত আমাৰ কি হৈছিলে, ঠিক আছে, এতিয়া স্বাধীনতাৰ হোৱাৰ সময়ৰ পৰা সেই গ্ল'বেলাইজেশ্যনৰ সময়লৈকে, ঠিক আছে, 1991ত যেতিয়া গ্ল'বেলাইজেশ্যন আহিলে, হয়নে,
LPG গ্ল'বেলাইজেশ্যন লিবাৰেলাইজেশ্যন প্ৰাইভেটাইজেশ্যন এই কনচেপ্টখিনি যেতিয়া আহিলে সেই কনচেপ্টখিনি অহাৰ পিছত ইণ্ডিয়ান ইকনমিৰ যিখিনি পাৰফৰ্মেঞ্চ হয় ষ্টিল এতিয়ালৈকে ঠিক আছে এই গোটেই অভাৰঅল কনচেপ্টটো ইয়াত আমি পঢ়িব লগা হ'ব ঠিক আছে গোটেই ইম্পৰ্টেণ্ট ইউনিট হয় এটা ইউনিট নাম্বাৰ 2ত আমি পঢ়িব লাগিব পপুলেশ্যন এণ্ড হিউমেন ডেভেলপমেণ্ট এইটো খুব ধুনীয়া ইউনিট ইয়াত আছে ডেম'গ্ৰাফিক ফিচাৰ এণ্ড ট্ৰেণ্ডছ আৰু এটা কথা মন কৰিবা যেতিয়া তোমালোকক ফিচাৰ বা ট্ৰেণ্ডছ এনেধৰণে দিব তেতিয়া সেইটো কি বুজাই গম পোৱা তাত তুমি ডাটা বঢ়াব লাগিব ঠিক আছে ইয়াত যেনেকৈ ধৰা দ্য চাইজ এণ্ড গ্ৰ'থ ৰেট অফ পপুলেশ্যন ট্ৰেণ্ডছ ইন বাৰ্থ এণ্ড ৰেট ডেনচিটি অফ পপুলেশ্যন এজ এণ্ড ছেক্স composition population as a factor of economic development demographic dividend natural population policy human development in India human development indicators human development index and Indian human development records in global perspective okay এই যিকেইটা ইউনিট হয় সেই এইকেইটা ইউনিটত যিখিনি তোমাৰ আমাৰ হিউমেন ডেভেলপমেণ্টৰ কনচেপ্টটো আছে হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্সেই হওক বা হিউমেন ডেভেলপমেণ্ট ইন কেছ অফ ইণ্ডিয়ান পাৰ্চপেক্টিভত আমি কনচেপ্টখিনি আলোচনা কৰিব লগতে যিখিনি ডেম'গ্ৰাফিক ফিচাৰ্ছ আছে ডেম'গ্ৰাফিক ফিচাৰ বুলিলে চাইজ এণ্ড গ্ৰ'থ অফ পপুলেশ্যনৰ কথা আমি বুজোঁ গতিকে সেইবিলাকৰ ট্ৰেণ্ডছবিলাক আমি আলোচনা কৰিব লাগিব ঠিক আছে ডেথ হওক বাৰ্থ হওক ডেনচিটি অফ পপুলেশ্যন হওক এজ হওক ছেক্স কম্পজিশ্যন হওক পপুলেশ্যন এজ এ ফেক্টৰ অফ ইকনমিক ডেভেলপমেণ্ট গতিকে এই গোটেই কনচেপ্টটো তোমালোকে ডাটা বেছড বুজি পাইছা অভাৰঅল এই গোটেই অংশটো আমি কিছুমান ডাটা বেছ কনচেপ্ট আমি পঢ়িব লাগিব আমি ডাটা লিবই লাগিব ঠিক আছে উইদাউট ডাটাত তোমালোকে যদি এনে ধৰা ফিচাৰ্ছ অফ ডেম'গ্ৰাফিক ফিচাৰ্ছ অফ ইণ্ডিয়া বুলি যদি আহি যায় তেনেধৰণে লিখিলে যদি তুমি ডাটা নবঢ়োৱাকৈ কনচেপ্টখিনি লিখি থৈ আহা হয়তো তুমি বহুত যিমানেই নিলিখা তুমি ভাল মাৰ্কছ এটা লাভ নকৰা তুমি যিমানেই ডাটা লিখিবা যিমানেই কাৰেণ্ট টপিক তুমি ইনক্লুড কৰিবা সিমানেই তোমাৰ মাৰ্কছ পাবলৈ ভাল হ'ব গতিকে কুৱেশ্যন আনচাৰ প্ৰেজেণ্ট কৰোঁতে আচলতে এই ইউনিটটো বুলি নহয় গোটেই পেপাৰখনেই তেনেকুৱা হয় গতিকে সেইখিনি ভালদৰে চাবা এইখিনি মই ফাৰ্ষ্ট ডেতে কৈ দিছোঁ কিখিনি ক্ষেত্ৰত আমি সাৱধান হ'ব লাগিব যোনটো ইউনিট নাম্বাৰ 3 হয় সেই ইউনিট নাম্বাৰ 3ত আমি পঢ়িব লাগিব গ্ৰ'থ এণ্ড ডিষ্ট্ৰিবিউশ্যন য'ত আমি পঢ়িব লাগিব প্ৰভাৰ্টি কনচেপ্ট এণ্ড indices of poverty in India poverty estimate the growth and poverty inequality in India magnitude and nature growth and inequality causes of income inequality government policy measures গতিকে আল্টিমেটলি ইউনিটটোত আমি প্ৰভাৰ্টি ইনইকুৱেলিটিৰ এই কনচেপ্টখিনি আমি পঢ়িব লাগিব য'ত আমি প্ৰভাৰ্টি ইনইকুৱেলিটিৰ যিখিনি তোমাৰ মেগনিটিউড বা নেচাৰ আছে সেইখিনি আলোচনা কৰিব লাগিব ইয়াতো আমি কিছুমান ডাটা দিব লাগিব এইটো নহয় যে তুমি ইয়াত ডাটা নিদিলে নহ'ব ইয়াতো আমি কিছুমান ডাটা ইনক্লুড কৰিব লাগিব লগতে গভৰ্ণমেণ্টৰ যিখিনি পলিচি হয় আজি প্ৰভাৰ্টি ৰিমুভেশ্যনৰ কাৰণে বা ইনইকুৱেলিটি ৰিমুভেশ্যনৰ কাৰণে গভৰ্ণমেণ্টে কেনেকুৱা পলিচিজ লৈছে সেই পলিচিবিলাক এড কৰিব লাগিব আমি পুৰণা যিখিনি পলিচি লৈছিলে সেইখিনিৰ লগতে নতুন আমি কেনেকুৱা পলিচি এড কৰিব পাৰোঁ যাতে কুৱেশ্যনটো ভালদৰে আমি প্ৰেজেণ্ট কৰিব পাৰোঁ এইটো তুমি ইণ্ডিয়ান পাৰ্চপেক্টিভতে লিখা কনচেপ্টখিনি গতিকে ইয়াতো আমি সেই পলিচিখিনি দিব লাগিব কাৰেণ্ট কনচেপ্টখিনি আমি ইয়াত ইনক্লুড কৰিব লাগিব ঠিক আছে নেক্সট পইণ্টটো হৈছে unemployment the nature and type of unemployment in India magnitude change dimension of unemployment and employment causes of unemployment and government policy and measures okay এই ইউনিটটোত আমি ফাৰ্ষ্টতে যিখিনি যেনেধৰণে তুমি প্ৰভাৰ্টি ইনইকুৱেলিটিৰ ওপৰত পঢ়িলা ছেকেণ্ড পাৰ্টটোত আমি আনএমপ্লয়মেণ্টৰ বা যিটো এমপ্লয়মেণ্ট সেই কনচেপ্টখিনিৰ ওপৰত আমি পঢ়িব লাগিব গতিকে ইয়াতো আমি কিছুমান সৰু আমি ডাটা ইয়াত ইনক্লুড কৰিব লাগিব এইটো নহয় যে সম্পূৰ্ণ ডাটা নোহোৱাকৈ লিখিব পাৰিম কিছুমান ক্ষেত্ৰত বা কিছুমান কুৱেশ্যনতো আমি ডাটা লিখিব লাগে যে কিমানখিনি আচলতে এমপ্লয়মেণ্টৰ যিখিনি সমস্যা সেইখিনি সমাধান হৈছে বা কিমানখিনি এতিয়াও প্ৰভাৰ্টি লাইনৰ তলত আছে বা কিমানখিনি মানুহ আনএমপ্লয়মেণ্ট হৈ আছে এতিয়াও গতিকে এই সৰু সুৰা কিছুমান ডাটা ইয়াত আমি ইনক্লুড কৰিব লাগিব ইউনিটটো ঠিক আছে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে গভৰ্ণমেণ্ট পলিচিখিনি আমি মনত ৰাখিব লাগিব কাৰণ গভৰ্ণমেণ্ট পলিচিখিনিয়ে বহুত বেছি ইম্পৰ্টেণ্ট হয় এই ইউনিটটোৰ কাৰণে নেক্সটটো এটা ইম্পৰ্টেণ্ট হৈছে ইণ্টাৰনেশ্যনেল কম্পেৰিজন ঠিক আছে
ইণ্টাৰনেশ্যনেল কম্পেৰিজন যিখিনি মানে আন্তঃৰাষ্ট্ৰীয় যিখিনি তোমাৰ আছে, বিশেষকৈ যিখিনি এছিয়ান ইকনমিক্সৰ বা কাণ্ট্ৰি আছে সেইবিলাকৰ লগত আমি কম্পেয়াৰ কৰিব লাগিব ইণ্ডিয়ান ইকনমি। ইয়াত কেইখনমান কাণ্ট্ৰিৰ নাম দি থোৱা হৈছে। ইণ্ডিয়ান ইকনমিক্স ইণ্টাৰেকশ্যন উইথ দ্য ৱৰ্ল্ড ইকনমি এজ এ কম্পেৰেটিভ এছাইনমেণ্ট অফ ইণ্ডিয়াজ ডেভেলপমেণ্ট experience with high performance Asian economies য'ত সাউথ কোৰিয়া, ছিংগাপুৰ এণ্ড টাইৱান এই চাৰিখন কাণ্ট্ৰিৰ লগত আমি ইণ্ডিয়ান ইকনমিৰ কম্পেয়াৰ কৰিব লাগিব। গতিকে এই যোনটো ইউনিট নাম্বাৰ 4 হয়, গতিকে অভাৰঅল আমি যদি দেখোঁ ইউনিট নাম্বাৰ 4টো আটাইতকৈ সৰু নিচিনা লাগিছে, কিন্তু আটাইতকৈ তোমালোকে কি হয় যদি ফেচ কৰিবলগীয়া কুৱেশ্যন হয় বা তোমালোকে ডিটেইল ষ্টাডি কৰিবলগীয়া যদি ইউনিট হয় তেতিয়াহ'লে ইউনিট নাম্বাৰ 4, কাৰণ ইউনিট নাম্বাৰ 4টো আমি বহুত বেছি ডিটেইলছত আলোচনা কৰিব লাগিব কাৰণ আমি কম্পেয়াৰ কৰিবলৈ লৈছোঁ। আমাৰ ভাৰতীয় অৰ্থনীতিত এই চাৰিওখন ইকনমিৰ লগত যেতিয়া আমি কম্পেয়াৰ কৰিবলৈ যাওঁ তেতিয়াহ'লে বিভিন্ন ক্ষেত্ৰত আমি কম্পেয়াৰ কৰিবলগীয়া হয়। আমি প্ৰভাৰ্টি, GDP, তোমাৰ ইনফ্লেশ্যন বিভিন্ন ধৰণৰ ক্ষেত্ৰত থাকিব পাৰে, হয় নাই? গতিকে ইকনমি এখনত যেতিয়া আমি কম্পেয়াৰ কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি তাক ব্ৰডলি আলোচনা কৰিবলগীয়া হয়। গতিকে ইউনিট নাম্বাৰ 4টো এইটো নাভাবিবা সৰু ইউনিট হৈ যাব, সেইটো নহয়, কিন্তু বাকী যিখিনি ইউনিট আছে সেই ইউনিটকেইটাতকৈ ইউনিট নাম্বাৰ 4টোত তোমালোকে অকণ বেছিহে সময় দিব লাগিব, কাৰণ সেই বস্তুখিনি তোমালোকে খুব ডিটেইলছত মানে পঢ়িব লাগিব, ঠিক আছে? এইখন আছিলে আমাৰ ইণ্ডিয়ান ইকনমি পেপাৰ। অ'কে, নেক্সট যোনখন পেপাৰ হৈছে সেইখন হৈছে ডেভেলপমেণ্ট ইকনমিক্স। ডেভেলপমেণ্ট ইকনমিক্সৰ তোমাৰ টোটেল 5টা ইউনিট আছে। ফাৰ্ষ্ট যোনটো আছে কনচেপ্ট অফ ডেভেলপমেণ্ট, ইভেলুৱেশ্যন অফ ডেভেলপমেণ্ট ইকনমিক্স, ইকনমিক গ্ৰোথ এণ্ড ডেভেলপমেণ্ট, characteristics of underdeveloped economies, measures of development, GNP, PQLI, HDI, GDI, GME as a measures of economic development, সেইটো এটা ভাল ইউনিটেই হয়। ইউনিট নাম্বাৰ 2ত আছে strategies of development, সেইটোত আমি পঢ়িব লাগিব stages of economic growth, ROSTO, low level of equilibrium trap, the critical minimum effort hypothesis, big push theory, balance versus unbalanced growth, the choice of techniques. ইউনিট নাম্বাৰ 3ত আমি পঢ়িব লাগিব গ্ৰ'থ মডেল, ক্লাছিকেল গ্ৰ'থ মডেল, হেৰ'ডমাৰ মডেল, কেল্ডাৰ্ছ মডেল, চ'লো মডেল এণ্ড ইটছ ভেৰিয়েণ্ট, মেণ্ডেট মডেল, এণ্ডোজেনিয়াছ গ্ৰ'থ মডেল এণ্ড ৰমাৰ্ছ ভাৰ্জন। অ'কে, এইটো হৈছে ইউনিট নাম্বাৰ 3। ইউনিট নাম্বাৰ 4ত যদি আমি পঢ়োঁ প্ৰভাৰ্টি এণ্ড ইনইকুৱেলিটি, ইয়াত পঢ়িব লাগিব কনচেপ্ট এণ্ড মেজাৰ্ছ অফ প্ৰভাৰ্টি, হেড কাউণ্ট ৰেচিঅ', চেন্স ইণ্ডেক্স, সেইটো অমিত্ৰ সেনৰ প্ৰভাৰ্টিৰ যিখিনি ইণ্ডেক্স হয় সেই ইণ্ডেক্সখিনিৰ কথা, আৰু নেক্সট HPL, MPL, inequality measures, Gini coefficient and Lorenz curve, connection between inequality and development, এতিয়া নেক্সট যোনটো ইউনিট হয় এই ইউনিটৰ ভিতৰত আমি কিছুমান টপিক পাই আহিছিলোঁ, যেনেকৈ ধৰা হেৰ'ডমাৰ কনচেপ্ট, চ'লো মডেল, এইখিনি আমি এইটো ছেমিষ্টাৰ 4th ছেমিষ্টাৰ মোটামুটি কিছুমান বস্তু পাই আহিছোঁ, ঠিক আছে? কিন্তু ইউনিট নাম্বাৰ 1ৰ ইউনিটটো হওক, এইকেইটা মোক ক'বলৈ থাকি গ'ল। ইউনিট নাম্বাৰ যিটো 1ৰ টপিক সেইটো সম্পূৰ্ণৰূপে তোমালোকৰ কাৰণে এটা নতুন ইউনিট হ'ব, আৰু ইয়াৰো যিটো ইউনিট নাম্বাৰ 2 সেই ইউনিট নাম্বাৰ 2টো সম্পূৰ্ণৰূপে নতুন, কিন্তু ইউনিট নাম্বাৰ 3ত আমি হেৰ'ডমাৰ মডেল আৰু চ'লো মডেল এই দুটা মডেল আমি পাই আহিছোঁ, আৰু এণ্ডোজেনিয়াছ গ্ৰ'থ মডেলটো পাইছিলোঁ, কিন্তু ইয়াত আমি ৰমাৰৰ যোনটো ভাৰ্জন হয় সেই ৰমাৰ ভাৰ্জনটো ইয়াত আলোচনা কৰিব লাগিব। গতিকে ইউনিট নাম্বাৰ 3 মাত্ৰ হেৰ'ডমাৰ মডেল আৰু চ'লো মডেল এই দুইটা টপিকহে তোমালোকে 4th ছেমিষ্টাৰত পাই আহিছা। হয়তো বহুতে ভাবিব পাৰে যে যেতিয়া আমি যিহেতু 4th ছেমিষ্টাৰটো পঢ়িলোঁ গতিকে এইটো আকৌ সেই ছেমেই হয়, যিহেতু গ্ৰ'থ মডেলৰে হয় এই দুটা। গতিকে 4th ছেমিষ্টাৰত পঢ়ি থৈ অহা হেৰ'ডমাৰ মডেল এণ্ড চ'লো মডেলটো তোমালোকৰ এই পেপাৰখনত আছে, মাত্ৰ এই দুটা টপিকহে আছে, ঠিক আছে? আৰু এণ্ডোজেনিয়াছ গ্ৰ'থ থিয়ৰিটো পঢ়িছিলা, কিন্তু ইয়াত স্পেচিয়েলি মেনশ্যন কৰি থোৱা আছে ৰমাৰ্ছৰ ভাৰ্জনটো, ঠিক আছে? ইউনিট নাম্বাৰ 4টো তেনেকৈ ধৰণে প্ৰভাৰ্টি ইনইকুৱেলিটিৰ কনচেপ্টবিলাক আছে, ঠিক আছে? আৰু এই যোনখন ডেভেলপমেণ্ট ইকনমিক্সৰ পেপাৰ এই পেপাৰখনত আমি কিন্তু ডায়েগ্ৰামো ড্ৰ কৰিব লাগিব, ঠিক আছে? কিছুমান থিয়ৰী আছে, সেই থিয়ৰীবিলাকৰ আমি ডায়েগ্ৰাম, বিশেষকৈ গিনি কোফিচিয়েণ্ট হওক, লৰেঞ্চ কাৰ্ভ হওক, এইবিলাকৰ আমি ডায়েগ্ৰাম ড্ৰ কৰিব লাগিব, বা হেড কাউণ্ট ৰেচিঅ' হওক সেইখিনি আমি ডায়েগ্ৰাম ড্ৰ কৰিব লাগিব সেইখিনি বুজাবৰ কাৰণে।
প্ৰভাৰ্টিৰ যিখিনি ট্ৰেপ আছে সেই প্ৰভাৰ্টি ট্ৰেপ দ্য পাথ অফ ডিপেণ্ডেঞ্চ অফ গ্ৰ'থ প্ৰচেছ এইখিনি প্ৰভাৰ্টিৰ লগত জড়িত আল্টিমেটলি এইটো ইউনিট বেয়া নোপোৱা ভালেই লাগিব পঢ়ি পেলাই নেক্সটটো হৈছে গোটেইকেইটা ইউনিটতকৈ তোমালোকৰ টাইম কনজিউমিং ইউনিটটো হৈছে ইউনিট নাম্বাৰ 5 এইটো হৈছে পলিটিকেল ইনষ্টিটিউশ্যন এণ্ড দ্য ফাংচনিং অফ দ্য ষ্টেট অল্টাৰনেটিভ ইনষ্টিটিউশ্যন এণ্ড এতিয়া যিখিনি পলিটিকেল তোমাৰ ইনষ্টিটিউশ্যনবিলাক আছে এতিয়া পলিটিকেল চায়েন্স নহয় আকৌ দেই বহুতে ভাবিব পৰা পলিটিকেল চায়েন্সৰ কথা পঢ়িব লাগিব নেকি যিখিনি পলিটিকেল ইনষ্টিটিউশ্যন এণ্ড ফাংচনিং অফ দ্য ষ্টেটৰ যিখিনি কনচেপ্ট অল্টাৰনেটিভ ইনষ্টিটিউশ্যন ট্ৰানজেক্টৰিজ এণ্ড দেয়াৰ ৰিলেশ্যনশ্বিপ উইথ ইকনমিক্স পাৰফৰ্মেঞ্চ ৰিলেশ্যনশ্বিপ বিটুইন দ্য ডেম'ক্ৰেচি এণ্ড ডেভেলপমেণ্ট আমি ইকনমিক্সৰ লগত সাধাৰণতে বস্তুখিনি সাঙুৰি পেলাই পঢ়িব লাগিব নেক্সটটো হৈছে উইদিন কাণ্ট্ৰি ডিফাৰেঞ্চ ইন দ্য ফাংচনেল ষ্টেট এণ্ড ইনষ্টিটিউশ্যন দ্য ষ্টেট অ'নাৰশ্বিপ এণ্ড ৰেগুলেশ্যন দ্য গভৰ্ণমেণ্ট ফেইলাৰ্ছ এণ্ড কৰাপশ্যনছ অ'কে যোনটো ইউনিট নাম্বাৰ 5 হয় গতিকে সেই ইউনিট নাম্বাৰ 5টোত তোমালোকৰো কিমান আহিব 16 মাৰ্কছ আহিব ঠিক আছে গতিকে সেই ইউনিট নাম্বাৰ 5টো বাকী যি 4টা ইউনিট আছে সেই 4টা ইউনিটতকৈ ইউনিট নাম্বাৰ 5ত তোমালোকে বেছি সময় দিব লাগিব অ'কে নেক্সট পেপাৰখন হৈছে আমাৰ অ'কে নেক্সট পেপাৰখন হৈছে হেল্থ এণ্ড এডুকেশ্যনৰ পেপাৰ মই গোটেইখন পেপাৰ ডিটেইলছত আলোচনা নকৰোঁ এই হেল্থ এণ্ড এডুকেশ্যনৰ যোনখন পেপাৰ হয় এই পেপাৰখনতো তোমালোকৰ 5টা ইউনিট থাকিব এটা হৈছে ফাৰ্ষ্ট ইউনিটটো হৈছে ৰোল অফ হেল্থ ইন হিউমেন ডেভেলপমেণ্ট নেক্সটটো হৈছে মাইক্ৰ' ইকনমিক ফাংচন এণ্ড হেল্থ ইকনমিক্স ইভালুৱেশ্যন অফ হেল্থ প্ৰগ্ৰেম নেক্সটটো হৈছে হেল্থ ছেক্টৰ ইন ইণ্ডিয়া অভাৰভিউ নেক্সটটো হৈছে education investment in human capital and education sector in India so these are the 5 unit ভালেই হ'ব খালি এই পেপাৰখন আমাৰ কোৰ্চৰ ভিতৰত নাথাকে নেক্সটটো হৈছে এপ্লাইড ইকনমেট্ৰিক্সৰ তোমালোকৰ empirical econometric research tools and techniques পঢ়িব লাগিব dynamic econometrics model যিটো অটো ৰিগ্ৰেছিভ এণ্ড ডিষ্ট্ৰিবিউটিভ লগ মডেল নেক্সটটো হৈছে চাইমালটেনিয়াছ ইকুৱেশ্যন মডেল নেক্সটটো হৈছে পেনেল ডাটা মডেল চ' মই ইউনিটকেইটাৰ নামহে কৰিছোঁ ভিতৰত টপিকখিনি আলোচনা কৰা নাই ইউনিট যিটো এই দুখন DSSৰ পেপাৰ DSEৰ পেপাৰ ঠিক আছে এইখন DSEৰ পেপাৰ হয় আৰু নেক্সটখন হৈছে ইকনমিক্স হিষ্ট্ৰী অফ ইণ্ডিয়া এইখন পেপাৰত ইম্পৰ্টেণ্ট পেপাৰ এই পেপাৰখনত ইউনিট নাম্বাৰ যোনটো 1 হৈছে সেইটো হৈছে ইন্ট্ৰডাকশ্যন কলনিয়েল ইণ্ডিয়া বেকগ্ৰাউণ্ড এণ্ড ইন্ট্ৰডাকশ্যন এণ্ড অভাৰভিউ অফ ইকনমিক ষ্ট্ৰাকচাৰ এণ্ড পলিচিজ অফ দ্য প্ৰি ইণ্টাৰডিপেণ্ডেঞ্চ এৰা the law of inheritance and socio-culture attributes and Indian economic backward and drain theory economic ideas and ৰানাডে এণ্ড গান্ধী এতিয়া ইয়াত আমি গান্ধীয়ান মডেল পঢ়িব লাগিব খুব ভাল লগা এটা মহাত্মা গান্ধীৰ যোনটো ইকনমিক্সৰ মডেল হয় ভাল লগা এটা মানে আমি আচলতে জানিব লাগে মহাত্মা গান্ধীৰ এই যিটো ইকনমিক্সৰ ওপৰত তেওঁ যিটো মানে কনচেপ্ট আগবঢ়াইছিলে সেইটো ইয়াত আমি পঢ়িব লাগিব ইউনিট নাম্বাৰ 1 নেক্সট ইউনিট নাম্বাৰ 2টোত আমি পঢ়িব লাগিব মেক্ৰ' টাইমছ ইয়াত পঢ়িব লাগিব নেশ্যনেল ইনকাম ট্ৰেণ্ড এণ্ড কম্প'জিশ্যন পপুলেশ্যন গ্ৰ'থ এজ ষ্ট্ৰাকচাৰ sex composition, changing occupational structure and urbanization and poverty. Completely data-based unit হয় এইটো যিহেতু ইয়াত ট্ৰেণ্ড কৈছে ট্ৰেণ্ড এণ্ড কম্প'জিশ্যন কৈছে ট্ৰেণ্ড এণ্ড কম্প'জিশ্যন বুলি ক'লে আমি ডাটা বঢ়াব লাগিব গতিকে এইটো এটা কমপ্লিট ডাটা-বেছড ইউনিট হয় নেক্সটটো হৈছে এগ্ৰিকালচাৰত পঢ়িব লাগিব এগ্ৰিকালচাৰ ছেক্টৰ লেণ্ড relation agriculture market and institution credit and irrigation land system and commercialization of agriculture it issues and consequence trend in performance and productivity problem of rural indebtedness and emergence of agriculture labor as a category and famines evaluation of flood problems and policies and partition and
ইটছ ইম্পেক্ট অন এগ্ৰিকালচাৰ। কমপ্লিটলি এগ্ৰিকালচাৰ ইকনমিক্সৰ ইউনিট হয় এইটো। আমি এগ্ৰিকালচাৰ যদি মাষ্টাৰ ডিগ্ৰী পঢ়া এগ্ৰিকালচাৰ ইকনমিক্সৰ ওপৰত তোমালোকে পঢ়িব লগা হ'ব। গতিকে এগ্ৰিকালচাৰ ইকনমিক্সৰে এইটো ইউনিট হয়। গতিকে এগ্ৰিকালচাৰৰ ওপৰত বেষ্ট ইউনিট হ'ব। নেক্সট হৈছে ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট এণ্ড ট্ৰান্সপৰ্টেশ্যন ছেক্টৰ। নেক্সট ইউনিট নাম্বাৰ 5টো হৈছে ইকনমিক এণ্ড ষ্টেট ইন ইম্পেৰিকেল কণ্টেক্সট। মই বাৰু মোৰ যিটো মানে ইউটিউবৰ কমিউনিটি পোষ্ট আছে, মই কমিউনিটি পোষ্টত ইয়াৰ যোনখন চিলেবাছ দি দিম তোমালোকক, আৰু যদি কাৰোবাক চিলেবাছ লাগে তাকো ক'বা। আৰু এখন পেপাৰ হৈছে দ্য গেম থিয়ৰী। গেম থিয়ৰীটোত আমি দ্য নৰ্মেল ফৰ্ম গেমছ, এপ্লিকেশ্যন গেমছ টু, নেক্সটটো হৈছে এক্সটেনচিভ ফৰ্ম গেমছ উইথ পাৰফেক্ট ইনফৰ্মেশ্যন। গতিকে এইখন এখন গেম থিয়ৰীৰ ওপৰত বেছ কৰা এখন পেপাৰ হয়। গতিকে এই পেপাৰখনো আমাৰ কোৰ্চৰ ভিতৰত নাথাকে, ঠিক আছে। নেক্সট এক পেপাৰখন হৈছে মানি এণ্ড ফাইনেন্সিয়েল মাৰ্কেট। এইখন পেপাৰ আমাৰ কোৰ্চৰ ভিতৰত থাকিব, কাৰণ যিহেতু ইকনমিক্সত মেজৰ লৈছোঁ, বহু ষ্টুডেণ্টৰ বেংকিং ছেক্টৰত তেওঁলোকৰ যোৱা এইমো থাকে, বা ইকনমিক্স মেজৰ হ'লে আমি বেংকিং ছেক্টৰৰ কথা জানিব লাগে, ঠিক আছে। সেইকাৰণে এই পেপাৰখন আমি ইনক্লুড কৰিছোঁ আমাৰ কোৰ্চৰ ভিতৰত। এই পেপাৰখন বহুত বেছি এটা ইম্পৰ্টেণ্ট পেপাৰ হ'ব, তোমালোকে ল'ব পাৰা। মই ফ'ৰ্চ কৰা নাই কাকো যে ল'ব লাগে বুলি, কিন্তু এখন ইকনমিক্স মেজৰ যিহেতু আমি লৈছোঁ, গতিকে এখন এটা ইম্পৰ্টেণ্ট পেপাৰ হয়, ঠিক আছে। ফাৰ্ষ্ট যোনটো ইউনিট হয় সেইটো হৈছে মানি, দ্য কনচেপ্ট, ফাংচন, মেজাৰ্ছ, থিয়ৰিজ অফ মানি ছাপ্লাই ডিটাৰমিনেশ্যন, RBI এপ্ৰ'চ টু মানি ছাপ্লাই, হাই পাৱাৰ্ড মানি এণ্ড মানি মাল্টিপ্লেয়াৰ। নেক্সট ইউনিটটো হৈছে, এইটো ইউনিটৰ পৰা 15 মাৰ্কছ আহিব। নেক্সট ইউনিটটো হৈছে ফাইনেন্সিয়েল ইনষ্টিটিউশ্যন, মাৰ্কেট ইনষ্ট্ৰুমেণ্ট এণ্ড ফাইনেন্সিয়েল ইনোভেশ্যনছ। চ' ইয়াত আমি পঢ়িব লাগিব ৰোল অফ ফাইনেন্সিয়েল মাৰ্কেট এণ্ড ইনষ্টিটিউশ্যন, ষ্ট্ৰাকচাৰ অফ মানি মাৰ্কেট এণ্ড কেপিটেল মাৰ্কেট, কল মানি মাৰ্কেট, ট্ৰেজাৰী বিল মাৰ্কেট, কমাৰ্চিয়েল বিল মাৰ্কেট ইনক্লুডিং দ্য কমাৰ্চিয়েল পেপাৰ এণ্ড চাৰ্টিফিকেট অফ ডিপ'জিট, গভৰ্ণমেণ্ট ছিকিউৰিটি মাৰ্কেট, প্ৰাইমেৰী এণ্ড ছেকেণ্ডেৰী মাৰ্কেট, ফ্ৰড ছিকিউৰিটিজ, ফাইনেন্সিয়েল ছেক্টৰ ৰিফৰ্ম ইন ইণ্ডিয়া, ৰোল অফ ফাইনেন্সিয়েল derivatives and financial institution, types of banking and non-banking financial institution. Okay, unit 2 পৰা 20 marks আহিব। নেক্সট হৈছে ষ্টক মাৰ্কেট। আমি ষ্টক মাৰ্কেটৰ ওপৰত পঢ়িব লাগিব। ষ্টক মাৰ্কেট এণ্ড ইটছ অপাৰেশ্যন, ষ্টক মাৰ্কেট ইণ্ডেক্স, মেথডলজিজ ফৰ কেলকুলেটিং দ্য ষ্টক মাৰ্কেট ইণ্ডেক্স এণ্ড ইণ্ডেক্স মাৰ্কেট ইণ্ডাইচেছ ইন ইণ্ডিয়া, BSE চেনচেন্স এণ্ড NSE নেফটি। চ' নেক্সট হৈছে ইণ্টাৰেষ্ট ৰেট। ইণ্টাৰেষ্ট ৰেটৰ আমি পঢ়িব লাগিব ডিটাৰমিনেশ্যন এণ্ড চ'ৰ্চেছ অফ ইণ্টাৰেষ্ট ৰেট, ডিফাৰেঞ্চিয়েল থিয়ৰিজ অফ টাৰ্ম, ষ্ট্ৰাকচাৰ অফ ইণ্টাৰেষ্ট ৰেট ইন ইণ্ডিয়া। নেক্সটটো হৈছে বেংকিং ছিষ্টেম। বেংকিং ছিষ্টেমটো মিনিং এণ্ড টাইপছ, ফাংচন অফ কমাৰ্চিয়েল বেংকছ এণ্ড প্ৰচেছ অফ ক্ৰেডিট creation and its limitation, balance sheet and portfolio management, banking sector perform এই কনচেপ্টখিনি আছে ইউনিটটোত। অভাৰঅল পেপাৰখন ভাল হয়, যদি ইচ্ছা কৰা ল'ব পাৰা, ঠিক আছে। নেক্সট পেপাৰখন হৈছে পাব্লিক ফাইনেন্স। পাব্লিক ফাইনেন্স পেপাৰখনো বহুত বেছি ইম্পৰ্টেণ্ট, যিহেতু আমি ইকনমিক্স মেজৰ লৈছোঁ, গতিকে পাব্লিক ফাইনেন্সৰ বিষয়ে আমি জানিব লাগে। গতিকে পাব্লিক ফাইনেন্সৰ এই পেপাৰখনো আমাৰ কোৰ্চৰ ভিতৰত ইনক্লুড থাকিব। গতিকে ইয়াত 5টা ইউনিট আছে। ফাৰ্ষ্টটো হৈছে ফিস্কেল ফাংচন, নেক্সটটো হৈছে পাব্লিক গুডছ, নেক্সটটো হৈছে এক্সটাৰ্নেলিটি, নেক্সটটো হৈছে পাব্লিক ৰেভিনিউ, নেক্সটটো হৈছে ইণ্ডিয়ান পাব্লিক ফাইনেন্স। এতিয়া ইণ্ডিয়ান পাব্লিক ফাইনেন্সৰ এই যোনটো ইউনিট হয়, সেই ইউনিটটো যথেষ্ট ডাঙৰ এটা ইউনিট হয়, ঠিক আছে। আমি বাজেটৰ বিষয়ে পঢ়িব লাগিব, যিখিনি গভৰ্ণমেণ্ট বাজেট হয় বা গভৰ্ণমেণ্ট ডেপ্ট হয়, এই গোটেই কনচেপ্টখিনি পঢ়িব লাগিব। ফিস্কেল ফেডাৰেলিজিমৰ বিষয়ে আমি পঢ়িব লাগিব। গতিকে পেপাৰখন ভাল হয়। এই পেপাৰখনত আমি থিয়ৰিও ইয়াত পঢ়িব লাগিব, বিশেষকৈ যিখিনি তোমাৰ পাব্লিক গুডছ আছে, পাব্লিক গুডছৰ ওপৰত তোমালোকৰ ফ্ৰী ৰাইডাৰ প্ৰব্লেম হওক বা লিণ্ডাল ইকুইলিব্ৰিয়াম হওক, সেইবিলাক থিয়ৰী নিচিনা কনচেপ্ট, যিটো চেমুৱেলছন থিয়ৰী অফ পাব্লিক এক্সপেণ্ডিচাৰ। গতিকে এই কনচেপ্টখিনি আছে। গতিকে অভাৰঅল থিয়ৰী পাবা এই ইউনিটটোত, কিন্তু ভাল হয় পঢ়িবলৈ।
ইচ্ছা কৰিলে তোমালোকে ল'ব পাৰা, কোনো প্ৰব্লেম নহয়। এক্সটাৰ্নেলিটি আছে, এক্সটাৰ্নেলিটিত যোনখিনি মিনিং এণ্ড টাইপছ অফ এক্সটাৰ্নেলিটি, মাৰ্কেট ফেলাৰ এণ্ড এক্সটাৰ্নেলিটি, এক্সটাৰ্নেলিটিৰ ওপৰত এইবাৰো তোমালোকে মাইক্ৰ' ইকনমিক্সত পাইছা, কনচেপ্ট একেই হয়, এক্সটাৰ্নেলিটিটোৱে পঢ়িব লাগিব, খালি এই পেপাৰখনত অকণমান টপিকখিনি বেলেগ হয়। ইয়াতো কষ্ট থিয়ৰামটো ইয়াতো আছে বাৰু, যেনেধৰণে তোমালোকৰ এইবাৰ কষ্ট থিয়ৰাম আছিলে, ছেইম কষ্ট থিয়ৰামটো ইয়াত আছে। বাকী এই পেপাৰখনতো কিছুমান এক্সট্ৰা আমি কনচেপ্ট, এক্সটাৰ্নেলিটিৰ ইউনিটটোতো আমি অন্য কিছুমান মানে মাইক্ৰ' ইকনমিক্সতকৈ অলপমান বেলেগকৈ আমি ইয়াত পঢ়িব লগা হ'ব। নেক্সটটো হৈছে পাব্লিক ৰেভিনিউ। পাব্লিক ৰেভিনিউ ডেট মিনছ টেক্স এণ্ড নন টেক্স ৰেভিনিউ যিখিনি হয় সেইখিনিৰ ওপৰত আমি পঢ়িব লাগিব। কমপ্লিটলি টেক্সৰ ওপৰত বেছ কৰি পেলাই হ'ব। এবিলিটি টু পে থিয়ৰী হয়, বহুত ধুনীয়া এটা থিয়ৰী, এবিলিটি টু পে প্ৰিন্সিপল থিয়ৰীটো। আৰু লগতে যিটো ইউনিট নাম্বাৰ 5 হয়, ইণ্ডিয়ান পাব্লিক ফাইনেন্স। গতিকে ইণ্ডিয়ান পাব্লিক ফাইনেন্স পঢ়িলে আমি কমপ্লিট ইণ্ডিয়ান পাব্লিক ফাইনেন্সৰ গভৰ্ণমেণ্ট ডেপ্টৰ পৰা আদি কৰি গোটেই বস্তুখিনি পঢ়িব লাগিব। গতিকে অভাৰঅল এইখিনিয়ে আছিলে তোমালোকৰ চিলেবাছখন। আশা কৰোঁ সকলোৱে ভালদৰে চাবা, আৰু যদি কাৰোবাক চিলেবাছখন লাগে তেতিয়াহ'লে জনাবা, কাৰণ মই গোটেইখিনি ডিটেইলছত কৈ দিয়া নাই, ঠিক আছে। এই 6খন পেপাৰৰ ভিতৰত তোমালোকে যোন দুখন পেপাৰে নিজৰ কাৰণে চুইটেবল বুলি ভাবা, বা তোমালোকৰ কলেজত যোন দুখনে ছাজেষ্ট কৰে সেই অনুপাতে তোমালোকে পেপাৰখন ল'বা। আশা কৰোঁ সকলোৰে ভাল হ'ব। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।